নমস্কাৰ মোৰ অন্য এটা ভিডিঅলৈ আপোনালোকক স্বাগতম জনাইছোঁ আজি মোৰ ভিডিঅটো অকণমান বেলেগ ধৰণৰ আচলতে হয়তো কোনোবাই বেয়াও পাব পাৰে কোনোবাই ভালো পাব পাৰে ভিডিঅটো মানে আচলতে কিয় বনালোঁ সেইটো কাৰণেহে কওঁ মানে ভিডিঅটো বনাওঁ নবনাওঁ তেনেকৈ ভাবি আছোঁ কিন্তু যেতিয়া মই ভাবিলোঁ ভিডিঅটো বনোৱাই বেছি ভাল সেইটো কাৰণে মই ভিডিঅটো বনাইছোঁ আজি মই দিনটো খুব টেনশ্যনত আছিলোঁ মানে অকণমান অফিচিয়েল টেনশ্যনতে আছিলোঁ তাৰপাছত ভাবিলোঁ নাই টেনশ্যন অকণমান দূৰ কৰিব লাগিব তো এওঁক ক'লোঁ ব'লা তেতিয়াহ'লে আজি চিনেমা চাবলৈকে যাওঁ আচলতে চিনেমা চাবলৈকে যাওঁ তো এতিয়া ৰাঘৱ চলি আছে যিহেতু আৰু মানুহে ইমান কৈ আছে মানে ৰাঘৱ নাচাওঁ কিবা তো আমি হৈছোঁ আমি অসমীয়া মানুহ কোনে কি কৰে নাজানো কোনে ৰাজনীতি কৰে সেইটোও বুজি নাপাওঁ ৰাজনীতি কি বস্তু সেইটোও বুজি নাপাওঁ কাৰণ আমি বহুত সৰু মানুহ ৰাজনীতিৰ বিষয়ে আমি একো নাজানো আমি এটাই জানো আমি মানুহ হিচাপে আমি এখন চিনেমা বিচাৰোঁ তেখেত হ'ব পাৰে ৰবি শৰ্মা দা নহ'লে যতীন দাই যোনে নহওক আমি খালি চিনেমা বিচাৰোঁ এখন ভাল চিনেমা তো সেইটো কাৰণে গ'লোঁ চিনেমা হলো চালোঁ মানুহ যথেষ্ট কম কিন্তু নহয় আৰু আচলতে আজি যতীন বৰা দাক লগ পাম বুলি ভবা নাছিলোঁ হঠাতে কিন্তু তেওঁকো লগ পাই গ'লোঁ তেওঁও আহিছিল হয়তো তেওঁ চাবলৈ আহিছিল কিন্তু তেওঁৰো মোৰ দেখিও বেয়া লাগিছে তেওঁৰ মুখখন একেবাৰে তেওঁ মুখখন দুখ লগা নিচিনা হৈছে হয়তো লাগিবও এখন ইমান কষ্ট কৰি বনোৱা চিনেমা এখনত যেতিয়া মানুহ অকণমান কম হয় খুবেই বেয়া লাগে কিন্তু আমিও ভাবিছিলোঁ চিনেমাখন বা কেনেকুৱা হয় ভিতৰত সোমাই গ'লোঁ আৰু ভিতৰত সোমাই গৈ যেতিয়া তেখেতক লগ পালেতো ভালেই লাগে কাৰণো বেয়া লাগে ৰবি শৰ্মাই হওক যতীন বৰাই হওক যোনেই নহওক আমাৰ অসমীয়া চিনেমা যোনেই নহওক লাগিলে আমাৰ যেতিয়া আমি সন্মুখত পাওঁ এতিয়া নতুনৰ কথা নকওঁ আমি যিসকল পুৰণা আমাৰ আমি সৰুৰে পৰা তেখেতসকলক চাই আছোঁ তেখেতসকলক লিখিলে আমাৰ মনটো কিবা এটা ভাল লাগে আচলতে আমি তেখেতক মানে কি আমি বাস্তৱ জগতৰ লগত মিলাই চাওঁ তেওঁক আৰু আমি তেওঁলোকৰ প্ৰত্যেকটো কাহিনী আমি যিমানখিনি চিনেমা সৰুৰে পৰা চাই আহিছোঁ তেওঁলোকক আমি বহুত মানে সন্মান কৰোঁ তো সেইটো কাৰণে চিনেমাখন চালোঁগৈ আৰু চিনেমাখন চাই মোৰ এনেকুৱা লাগিলে সঁচাকৈ মানে মানুহখিনি দেখি সঁচাকৈ মোৰো বেছি দুখ লাগিছে মই চিনেমা আমি কাহিনী চোৱা মানুহ কিন্তু তথাপিতো মানে চিনেমাখন মানুহ ইমান কম তাৰপিছত ভাবিছোঁ চিনেমাখন কিবা হ'ব নেকি নাই চিনেমাখন যেতিয়া আৰম্ভণি হ'ল তো চাই আছোঁ চিনেমাখন ইমানেই মুগ্ধ হৈ গ'লোঁ যে চিনেমাখন সঁচাকৈ ইমানেই বেছি ভাল লাগিলে মানে কাহিনীৰ মানে এতিয়া বৰ্তমান যিবিলাক সমাজত চলি আছে তাৰে ওপৰত বনাইছে চিনেমাখন যেনেকৈ ৰঘুপতিখনত যেনেকৈ ৰবি শৰ্মা দাই বনাইছিল মানে আজিকালি যি চলি আছে দুৰ্নীতি চলি আছে তেওঁলোকৰ ওপৰত বনাইছিল আৰু এতিয়া যতীন বৰাদেৱে বনাইছে যে এতিয়া বৰ্তমান কেনেকুৱা সমাজখনত চলি আছে যে ল'ৰা ছোৱালীয়ে বা টকা পইচাৰ কাৰণে নিজৰ মাক দেউতাকক পাহৰি যায় তো তেনেকুৱাতে এটা পৰকীয়া সম্পৰ্কৰ ফলত লাষ্টত গৈ কোনে বেছি ভুক্তভোগী হয় তেনেকুৱা ধৰণৰ আৰু নিজৰে মানে টকা পোৱাৰ পাছত নিজৰ যেতিয়া ফেমিলিটোক পাহৰি যায় লাষ্টত গৈ কিবা বিপদত পৰে আকৌ ফেমিলিটোৱে সহায় কৰিব লাগে এনেকুৱা ধৰণে বাস্তৱ জীৱনত ঘটি থকা কিছুমান মানে কাহিনী দেখুৱাইছে মানে অন্তৰ চুই যোৱা কাহিনী আপোনালোকে বেয়া ভাবি নল'ব মই কোনো আমিতো সেইবিলাক নাজানো আমি সৰু মানুহ কৈছোঁৱে বহুত সৰু মানুহ কোনো ৰাজনীতি কোনো এইবিলাক একো নাজানো জাষ্ট আমি জানো আমি এখন চিনেমা চাব লাগে তো যোনেই নবনাওক কিয় আমি প্ৰত্যেকটো অসমীয়া প্ৰত্যেকখন অসমীয়াই চিনেমা চাব লাগে আজিও মই অকণমান সময় ওলাই চিনেমাখন চালোঁগৈ বহুত ভাল লাগিল আৰু চোৱা নোচোৱানো সকলোৰে ব্যক্তিগত কথা কিন্তু চিনেমাখন যে ভাল সেইটো ক'ব কাৰণে মই ক'ম যে চিনেমাখন চাই বহুত ভাল লাগিলে আপোনালোকেও যদি পাৰে চাব চিনেমাখন যিহেতু অকল যতীন বৰাদেৱীয়ে নহয় তাৰ লগত বহুতো মানুহ জড়িত হৈ থাকে নহয় জানো যেনেকৈ আমি অফিচত বহুত বিভাগৰ কৰ্মচাৰী থাকোঁ তেনেকৈ এখন চিনেমাতো বহুত বিভাগৰ মানুহ থাকে তো তেওঁলোকৰোতো চলিব লাগিব নহয় জানো তো চিনেমাখন চাওক আৰু যোনে যি কয় আৰু সেইটো তো একো মানুহৰ যোন কোৱা কথাখিনিতো ৰখাব নোৱাৰি নহয় জানো মই কিন্তু ব্যক্তিগতভাৱে চিনেমাখন চাই খুবেই ভাল পালোঁ আৰু আশা কৰিছোঁ তেওঁ এইখনত চিনেমাতে তেওঁ মানে বেয়া পাব নালাগে তেনেকুৱা আৰু চিনেমা বনাই থাকক আৰু আমি যিবিলাকে চিনেমা প্ৰেমী ৰাইজ যিখিনি চিনেমা চাই ভাল পাওঁ আমি কোনো সমাজ নীতি ৰাজনীতি সেইবিলাক একো নাজানো আমি সদায় অসমীয়া চিনেমাৰ লগত আছোঁ আৰু থাকিম আজিলৈ আহোঁ মোৰ ভিডিঅ' ইমানেই ধন্যবাদ যোৱা যোৱা যোৱা